আমার নাথ দেবে বহুদূরবা কয়েছিল কাসমারিত একটা ধুনিয়া ট্রেনিং চলি আছে আর এই ট্রেনিংটা আপনি এটা খাব লাগে। সেই উদ্দেশ্যে চাবলৈ অহা উদ্দেশ্যে তোমালোকৰ বিভিন্ন বৰ আনন্দিত যে তোমালোকে সকলোৱে খুব শ্ৰদ্ধ কৰিছা আৰু সেইটো দেখিয়ে মই আনন্দিত আৰু ইয়াতকৈ বিচাৰ পাওঁ যদি তোমালোকে বিচাৰ ফুৰিবলৈ যাব পাৰা। তোমালোকে মেৰি কমৰ নামটো শুনিছা মীৰাবাই খানৰ নাম শুনিছাই লাভলীনা বৰগোহাঁই তোমালোকে লাভলীনা বৰগোহাঁইৰ নাম শুনিছা শুনিছা তোমালোকে মন কৰিবা এই চাৰিজনী ছোৱালী চাৰিজনী ছোৱালী নৰ্থ ইষ্টৰ উত্তৰ পূৰ্বাঞ্চলৰ চাৰিজনী ছোৱালী অসমৰ ল'ৰা ছোৱালীখিনি এটা ডাঙৰ বস্তু আছে সেই বস্তুটো লাজ সেই লাজটো আমি নাইকিয়া কৰিব লাগিব আমি নাইকিয়া কৰিলে নিশ্চয় আমি শিখৰত যাব পাৰিম। বিবাহকখিনি তেওঁলোকে সহ্য কৰিছিল সহ্য কৰি তেওঁলোকৰ পৰা আকৌ শিকিছিল মই তোমালোকক বহুত কি আছে তোমালোকক বহুত কিবি দি আছে মোৰ বেয়া লাগিছে আৰু বহুতো কিতাপ দুখন লিখিছে বহুত কিতাপ লিখিলে তোমালোকে অসমৰ পৰা অসমলৈ দূৰত কৰি আনিবা আমাৰ চেষ্টা চলাবা লাজ নকৰিবা উদ্যম ল'বা জেদ ল'বা যে আমি কিবা এটা হ'ম আমি কিবা এটা কঢ়িয়াম কিবা দেশত বিষয়ে কিবা এটা দিম। গতিকে মই তোমালোকৰ পৰা এই আশাটো বুজিছোঁ মই আজি আহি এই অঞ্চলত যিটো অঞ্চলত কাৱৈ মাৰিলে এই সংশীলত মই আজি প্ৰথম আহিছোঁ আৰু সেই উদ্যমটো মই দেখিছোঁ সেই উদ্যমটো দেখিছোঁ মই আশা কৰিছোঁ যে কাছমাৰীৰ পৰাই ইণ্টাৰনেশ্যনেল প্লেয়াৰ ওলাই যাব গতিকে সেই আশাটোকে মই পালন কৰি আজি গৈছোঁ ওলাব ওলাব আমি গৃহদায় কৈছোঁ ওলাব ওলাব ল'ৰাই হওক ছোৱালীয়ে হওক এইখিনিয়ে কয় তোমালোকক সাহস দি পিনে মই মোক বক্তব্য সামৰণি মাৰিছোঁ।